প্ৰথমতে সকলোকে নমস্কাৰ জনাই আপোনালোকক এই পিবিএ শিক্ষা চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে আকৌ কেইটামান সাঁথৰ লৈ আহিছোঁ। আশা কৰোঁ আজিৰ সাঁথৰকেইটাও আপোনালোকে ভাল পাব। আহকচোন এতিয়া সময় নষ্ট নকৰি আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম সাঁথৰটো হৈছে, এনেকুৱা কি আছে যি মাহত এবাৰ আপোনাৰ কাষলৈ আহে কিন্তু 24 ঘণ্টাৰ পিছত আকৌ গুচি যায়? কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে তাৰিখ। আজি 2 নম্বৰ সাঁথৰটো হৈছে, এনেকুৱা কি আছে যি মানুহে ল'ব পাৰে কিন্তু মানুহে দিব নোৱাৰে? কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে জীৱন। আজি 3 নম্বৰ সাঁথৰটো হৈছে, জুইৰ মাজত লা দিলে কি হয়? আপোনালোকে ভাবকচোন। ভাবি পালেনে ৰাইজ? যদি নাই পোৱা মই কৈছোঁ, জুইৰ মাজত লা দিলে জ্বলাই হৈ যায়। আজি 4 নম্বৰ সাঁথৰটো হৈছে, এনেকুৱা কি ঠাই আছে য'ত 100 জন গ'লে 101 জন ঘূৰি আহে? কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো ভাবি পালেনে? ইয়াৰ উত্তৰটো হৈছে, বিয়া পাতিব গ'লে। আজি 5 নম্বৰ সাঁথৰটো হৈছে, নাম থলে তাৰ ছোৱালীৰ ফল হ'ল কিন্তু খৰালি। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হ'ব কমলা। আজি 6 নম্বৰ সাঁথৰটো হৈছে, এঠেঙীয়া বগলী নিতৌন আছে গধূলি। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে বিচনী। আজি 7 নম্বৰ সাঁথৰটো হৈছে, 3টা আখৰে এটা জন্তুৰ নাম, প্ৰথম 2টা আখৰ মিলি এজন ল'ৰাৰ নাম, পাছৰ 2টা আখৰ মিলি এজনী ছোৱালীৰ নাম। কি বাৰু আপোনালোকে ভাবকচোন। উত্তৰটো ভাবি পালেনে? উত্তৰটো হ'ব হৰিণা। আজি 8 নম্বৰ সাঁথৰটো হৈছে, ইয়াৰ নে তাৰ খাওঁতে গলত ধৰে যাৰ। আপোনালোকে ভাবকচোন কি হ'ব বাৰু। ইয়াৰ উত্তৰটো হ'ব ঘটি। আজি 9 নম্বৰ সাঁথৰটো হৈছে, সেইটো কি যিটো ধোৱাৰ পিছত লেতেৰা হৈ যায়? ইয়াৰ উত্তৰটো হ'ব পানী, কিয়নো পানীত যদি আমি কিবা এটা ধুওঁ সেই পানীখিনি লেতেৰা হৈ যায়। আজি 10 নম্বৰ সাঁথৰটো হৈছে,
এনেকুৱা কি আছে যিটো জীৱনত দুবাৰ ফ্ৰীতে পোৱা যায় কিন্তু তিনি নম্বৰ বাৰত ফ্ৰীতে পোৱা নাযায়? কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হ'ব দাঁত, কিয়নো জন্মৰ পিছত লোৱা দাঁতখিনি এদিন সকলোৰে সৰি যায় আৰু নতুন দাঁত ওলায়, কিন্তু সেই নতুন দাঁতখিনি যদি সৰি যায় তেতিয়াহ'লে পিছত কিনিহে দাঁত লগাবলগীয়া হয়। আজি 11 নম্বৰ হাথৰটো হৈছে যদি 15টা চৰাইয়ে 15টা বাঁহ 15 দিনত বনায় তেন্তে এটা চৰাইয়ে এটা বাঁহ কিমান দিনত বনাব? এইখিনিতে আপোনালোকলৈ বুলি এটা অনুৰোধ, যদিহে ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি দিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। ইয়াৰ উত্তৰটো হ'ব এটা চৰাইয়ে এটা মাহ 15 দিনত বনাব। আপুনি কি ভাবিছে বা তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি 12 নম্বৰ সাথৰটো হৈছে গৰুৱে গাখীৰ দিয়ে মুৰ্গীয়ে কণী দিয়ে, এতিয়া আপুনি ক'ব পাৰিবনে এনেকুৱা কোন আছে যি গাখীৰ আৰু কণী দুয়োটা দিয়ে? ইয়াৰ উত্তৰটো পালেনে ৰাইজ? ইয়াৰ উত্তৰটো হ'ব দোকানী। আজি 13 নম্বৰ সাথৰটো হৈছে ছোৱালীৰ ওচৰত এনেকুৱা কি বস্তু আছে যিটো বিয়াৰ আগদিনালৈকে থাকে কিন্তু বিয়াৰ পিছদিনাই নাইকিয়া হৈ যায়? ইয়াৰ উত্তৰটো হৈছে উপাধি। আজি 14 নম্বৰ সাথৰটো হৈছে আকাশৰ পূৰ্ণিমাৰ যোন উপজিয়ে বুঢ়া হয় কোন? কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হ'ব বুঢ়া আঙুলি। আজি শেষৰ অৰ্থাৎ 15 নম্বৰ সাথৰটো হৈছে এজন ব্যক্তিয়ে নিজৰ সকলো জন্মদিনত এটকাকৈ জমা ৰাখে, যেতিয়া ব্যক্তিজনে নিজৰ 60 বছৰৰ জন্মদিন পাতে সেইদিনা তেওঁ টকাখিনি জোখে, তেতিয়া দেখে যে 15 টকা আছে। এইটো কেনেকৈ সম্ভৱ? ইয়াৰ উত্তৰটো হৈছে ব্যক্তিজনৰ জন্ম 29 ফেব্ৰুৱাৰীত, কিয়নো 29 ফেব্ৰুৱাৰী 4 বছৰৰ মূৰে মূৰেহে আহে। শেষত সকলোকে ধন্যবাদ জনাই আজি আপোনালোকৰ মাজলৈ এইকেইটা হাথৰ আগবঢ়ালোঁ। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।